হয় জাতি মাটি ভেটি ৰক্ষাৰ শ্লগানেৰে অসমত ক্ষমতাৰ গাড়ী লৈ আহিছিল থলুৱাৰ দ্বাৰা নিৰ্বাচিত অসম গণ পৰিষদ চৰকাৰ থলুৱাৰ অধিকাৰ সুৰক্ষাৰ কাৰণে যি চৰকাৰ গঠন হৈছিল কিন্তু সেই চৰকাৰে থলুৱা নিৰাপত্তা প্ৰদান কৰিব নোৱাৰে বৰঞ্চ যিসকল বহিৰাগত তেওঁলোকেহে নিৰাপত্তা প্ৰদান কৰাৰ অভিযোগ উত্থাপিত হৈছিল আৰু যাৰ বাবে ক্ষমতাৰ পৰা বিচ্ছুত হৈছিল অসম গণ পৰিষদ আৰু পৰৱৰ্তী সময়ত একেটা শ্লোগানেৰে ক্ষমতালৈ আহিল বিজেপি চৰকাৰ কিন্তু বিজেপি চৰকাৰে কিমান দূৰ থলুৱাৰ নিৰাপত্তা সুনিশ্চিত কৰিব পাৰিছে কিমান দূৰ জাতি বাতি ভেটি ৰক্ষা কৰিব পাৰিছে সেই প্ৰশ্ন এইকাৰণে অৱতাৰণা হৈছে আজি পদে পদে থলুৱা নিৰ্যাতিত হৈছে বঞ্চিত হৈছে লজ্জিত হ'বলগীয়া হৈছে আৰু এই কথা মই এই স্থানৰ পৰা কৈ আছোঁ যি স্থানত অসম আন্দোলনৰ এটা ডাঙৰ পৃষ্ঠা আছিল আৰু সেয়া হৈছে চিপাজাৰ ৰাজচক্ৰৰ অন্তৰ্গত কোৰোৱা আৰু কোৰোৱাত এতিয়া বহিৰাগত দবী বহিৰাগত সন্দেহযুক্ত লোকে থলুৱাক এতিয়া চুতলিপি দিয়ে থলুৱাক নিৰ্যাতন চলায় আৰু তেনে এক ঘটনা যোৱাকালিৰ দিনটোত সংঘটিত হৈছে সত্য ৰাজবংশী বুলি এগৰাকী পশুপালকক নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল বহিৰাগত লোক আৰু বহিৰাগত লোকক তেওঁক চাদ দিয়া আচলতে সন্দেহযুক্ত লোক আৰু এই ঘটনাটো কি হৈছিল গুৱাহাটীৰ মাজমজিয়া ৰামসিং চাপৰিত আমি পোনে পোনে সত্য ৰাজবংশীৰ ঘৰত আছোঁ জানিব বিচাৰিম কি হৈছিল ঘটনাটো অলপ ক'ব ঘটনাটো হৈছিল আমাৰ চিপাঝাৰ ৰাজচক্ৰৰ অন্তৰ্গত ৰামসিং চাপৰি ৰান্ধিং চাপৰিত আমাৰ পৰুৱা হোলী হৈ হলিতাপাৰা এইখনৰ এইখনৰ থলুৱা লোকে গৰু মহ পালন কৰি আছে সেই মহ পালন কৰি থকাত আমি মহ পালন মহ চাৰিবলৈ গৈছোঁ মহ আনিবলৈ যাওঁতে মহ মহক চাৰি থাকোঁতে তেতিয়া সন্দেহযুক্ত সন্দেহযুক্ত মানে অনা অসমীয়া অনা অসমীয়া বিহাৰী লোক আৰু তাতে সন্দেহযুক্ত বাংলাদেশী এজন আছে সিহঁতে আহি পেলাই মহ মানে নিৰ্মম অত্যাচাৰ চলায় অত্যাচাৰ চলাই তাতে ঘাঁহ খুৱাব নোৱাৰা কিবা খুৱাব নোৱাৰা বুলি মানে একেবাৰে মোৰ গৰু মই ম'হকেইটাই কোবাই খেদে তাৰোপৰি মই সেইটো বাধা কৰিব যাওঁতে মোক অত্যাচাৰ চলাই মানে মাথা ঢালি দিয়ে আজি সেই জাতি ভেটি ৰক্ষা কৰা বিজেপি চৰকাৰখনৰ অনা অসমীয়াৰ ওপৰত অসমীয়া অনা অসমীয়াই অসমীয়াৰ ওপৰত কেনেকৈ অত্যাচাৰ ইয়াৰ সম্পূৰ্ণ দায়ী হ'ল অসম চৰকাৰ অসম চৰকাৰে সেই অনা অসমীয়াক সম্পূৰ্ণ মানে অধিকাৰ দিছে অধিকাৰ দিছে অধিকাৰ দিয়াৰ কাৰণে আজি অসমীয়াৰ ওপৰত ইমান অত্যাচাৰ চলাইছে আজি গৰু মৈ চাৰিব ঠাই নোহোৱা হ'ল কিহৰ কাৰণে আজি পি জি আৰ হেৰি থাকিব নোৱাৰে ঘাট থাকিব নোৱাৰে হেৰি কৰিব থাকিব নোৱাৰে সেইটো অকল গৰু চৰণীয়া পথাৰহে কিন্তু সেই ঠাইত আজি অসম চৰকাৰে আজি মানুহ বহুৱাইছে কোনো সমবে কৰিছে কিবা কৰিছে কিন্তু আজিলৈ আমি দুহেজাৰ চৈধ্য চনৰ পৰা গণতান্ত্ৰিক গণতান্ত্ৰিকভাৱে আন্দোলন কৰিছোঁ আবেদন কৰিছোঁ নিবেদন কৰিছোঁ কৰিও মানে আজিকালি ফলনাফলক তাৰ ভিতৰতে আমি এজন ব্যক্তিকো হেৰুৱাইছোঁ সেই আন্দোলন কৰোঁতে এজন এজন কুৰুৱাৰ আনন্দ দাসক হেৰুৱাইছোঁ কিন্তু আজিলৈ আমাৰ চৰকাৰে কোনো এটা আমাক গোৱালখিনিক আমি মানে আমাক সুৰক্ষা নিদিলে হয় অসম আন্দোলনৰ সময়ত এই কোৰ আৰু ছিপাজাৰ অঞ্চলৰ বহু লোক শ্বহীদ হৈছিলে আৰু ইয়াত উত্তৰ গুৱাহাটী মহাবিদ্যালয় এগৰাকী ছাত্ৰও শ্বহীদ হৈছিল আৰু ধনবৰ দাস তেখেত শ্বহীদ হৈছিল আৰু এনেধৰণৰ বহু ছহিদ আছে এই চিপাঝাৰত অসম আন্দোলনৰ বহু দস্তাবেজ আছে কিন্তু এই চিপাজাৰতে এতিয়া বহিৰাগত দপদপনি এতিয়া এই চিপাঝাৰৰ পৰাই যি জাতীয় ভোটেৰে যি স্থানীয় লোকৰ বিপুল সমৰ্থনে জয়জুক্তছিল জয়নাথ শৰ্মা কিন্তু জয়নাথ শৰ্মাৰ দিনতেই চিপাজাৰৰ ফোহৰাতলিত পোহৰাটো আগ্ৰাসন চলিল বেদখলকাৰীৰ আৰু কেৱল ইমান বেদখলকাৰীয়ে নহয় থলুৱা পলাবলগীয়া হৈছে আৰু ইয়াত আমিনগাঁও বিদ্যুৎ উপ সংমণ্ডলৰ পৰা বিদ্যুতৰ ব্যৱস্থা কৰা হৈছে মাটিৰ পতন দিয়া হৈছে আৰু বহিৰাগতাক খোপনি গুটিবলৈ দিয়া হৈছে আৰু সেয়া হৈছে থলুৱাৰ দ্বাৰা নিৰ্বাচিত চৰকাৰৰ প্ৰতিনিধি আছিল জয়নাথ শৰ্মা আৰু পৰৱৰ্তী সময়তো এই যি অঞ্চলসমূহত আচলতে থলুৱাৰ নিৰাপত্তা নোহোৱা হৈছে থলুৱাৰ অধিকাৰ নোহোৱা হৈছে আৰু অসম আন্দোলনৰ বহু কথাই এই চৈত্য ৰাজবংশী যি বহিৰাগতৰ আক্ৰমণৰ বলি হৈছে তেখেতৰ বহু কথাই মনত আছে পোনে পোনে জানিব বিচাৰিম হয় যি অসম আন্দোলনৰ অসম আন্দোলন কৰি আমাৰ অসম গণ পৰিষদ জন্ম হ'ল সেই জন্মৰ এটা এজন আছিল বলিষ্ঠ নেতা অসমৰ ৰাইজে কৈছিল বলিষ্ঠ নেতা সিংহ পুৰুষ বাঘ বুলি কৈছিল জয়নাথ শৰ্মা সেই জয়নাথ শৰ্মাৰ জয়নাথ শৰ্মাৰ নিজা ভাতৃ নিজা ভাতৃ ঘেৰুৱালা বাংলাদেশীৰ হাতত আমাৰ কুৰুৱাৰ মূৰে দাদা ধনবৰ দাসক হেৰুৱালোঁ সেই হেৰুৱাই জয়নাথ শৰ্মাই গাদি ল'লে অসম গণ পৰিষদ জন্ম দিলে দি নিজৰ ভোটৰ গাদীৰ আশাত বাংলাদেশীক ইয়াতে স্থান দিলে আমাৰ কোৰুৱাৰ পৰা ধলপুৰলৈ কোৰোৱাৰ পৰা ধলপুৰলৈ আমাৰ ইয়াতে ফুহুৰাতলিত এশ নিৰান্নব্বৈ বিঘা এশ নিৰান্নব্বৈ ঘৰ মানুহ আনি আমাৰ ইয়াতে হেৰি থান এই ফুহুৰাতলীত দিলে পাঁচ বিঘাকৈ ন হাজাৰ নশ নিৰান্নব্বৈ বিঘা মাটি তেওঁলোক অবৈধ বাংলাদেশীক দিলে যিয়ে যাৰ কাৰণে আন্দোলন কৰিছিল জাক খেদি আন্দোলন কৰিছিল জাক খেদিম বুলি প্ৰতিশ্ৰুতি দিছিল জাক খেদি আমাৰ আঠশ পঁচপন্নজন শ্বহীদ কৰালে সেই শ্বহীদ কৰি সেই অসম গণ পৰিষদে আজি আমাক কি কৰিলে আমাক অলগু বনালে ঠিক তেনেকুৱাকৈ আজি সেই হেৰি কৰি অসম গণ পৰিষদ বিজেপিৰ লগত লগ লাগি এই চৰকাৰৰ লগ লাগি আজি আমাক খেতিৰ অৱস্থা কৰিলে সিহঁতে জাতি মাটি ভেটি ৰক্ষা কৰা দূৰৰ কথা আজি জাতি মাটি আমাক গোটেই আমাক বন্ধ থ'লে আৰু আমাক থলুৱাক বঞ্চিত কৰিলে আমি এতিয়া থলুৱাই চলিব নোৱাৰা হ'লোঁ গৰু মুহী ৰাখিব নোৱাৰা হ'লোঁ যিহেতু আজি আমিয়ে নুজোঁ আমাৰ এটা বিধায়ক পি জি আৰ মাটি কি ক'ব নোৱাৰে আমি ইমান কৈ আছোঁ যে পি জি আৰ মাটিত কোনো ঘৰত থাকিব নোৱাৰে পুখুৰী থাকিব নোৱাৰে থাকিব নোৱাৰে অকল গৰু ম'হে থাকিব পাৰে পিজ্জাৰ মাটিখিনি মুক্ত কৰি দিয়ক আমাক আমাৰ থলুৱা গৰু ম'হখিনি তাতে চৰা ৰাখিবলৈ আমাক সুবিধা দিয়ক কিন্তু আজি ওচৰতে আছে ফোহৰাতলী এই ফোহৰা চলি চাপৰি তেতিয়া বহিগত ইমান দব্যপানী থলুৱা লোক তাত খেতি বাতি এৰি ফেলে পলাবলগীয়া এটা অৱস্থা হৈছে আৰু ফোহৰাতলীত যি এ পি ডি চি এলৰ তৰফৰ পৰাই এটা বৈদ্যুতিক সংযোগ কৰা হৈছে আৰু বৈদ্যুতিক সংযোগ কৰি তেওঁলোকক আচলতে মাটি পত্টনি দিয়া হৈছে আৰু ইয়াক লৈ এতিয়া এইসকল লোক যিসকল লোক আচলতে অসম আন্দোলনৰ সময়ত যথেষ্ট ভূমিকা আছিল কিন্তু এইসকল লোক আজি সুবিধা হৈছে কিয়নো বাৰে বাৰে প্ৰতাৰিত হৈছে অসম গণ পৰিষদৰ দিনতো প্ৰতাৰিত হৈছে আৰু এতিয়া সদায় থলুৱাৰ কথা কয় বা বিজেপি চৰকাৰখনেও কিন্তু প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু এইগৰাকী আচলতে সত্যৰাম ৰাজবংশী এখেতে সেই তাহানিৰ দিনৰ বহু কথাই মনত আছে আৰু এতিয়া খুব উজাৰিছে কিয়নো চৰকাৰ প্ৰশাসনে যিয়ে যদিও বহিৰাগত বা সন্দৰ্ভিত লোকৰ বিৰুদ্ধে কয় কিন্তু কাৰ্যত একো ব্যৱস্থা নকৰে কি ক'ব ব্যৱস্থা একো নকৰে ৰামসিং চাপৰিত প্ৰমাণে বহিৰাগত বাঢ়ি গৈ আছে বাঢ়ি গৈছে বাঢ়ি গৈছে আজি এতিয়া নহয় আজি আমি চাৰি বছৰ আগতে আমি অসম চৰকাৰকো আমি দিছিলোঁ স্মাৰক পত্ৰ দিছোঁ ডি চিৰ জৰিয়তে এছ ডি চিৰ জৰিয়তে থানাত দিছিলোঁ যে তাতে ক্ৰমান্বয়ে মানে হেৰি হৈ আছে সেইখিনি চৰকাৰী মাতি বেদখল হৈছে বেদখলখিনি উচ্ছেদ কৰিব লাগে তাতে বনৰীয়া মহখিনি সংৰক্ষণ হৈ আছিল বনৰীয়া মহখিনি আছিল তেতিয়া আমাৰ কোনো এটা অসুবিধা নাছিল তাতে বনৰীয়া মহখিনি তাতে আছিল তাৰে লগতে আমাৰ থলুৱা থলুৱা মহখিনিও আছিল কিন্তু আজি কি কৰিলে দিনক দিনে আগ্ৰাসন হ'ল তাতে বিভিন্ন ধৰণৰ অত্যাচাৰ ঘৰত ইলেক্ট্ৰনিক লাইন দিছে কিবা মেচিনত দিয়ে লাইন দিছে দিয়াৰ পিছত আমাৰ বনৰীয়া মহখিনি তাৰ পৰা নোহোৱা নোহোৱা হৈ তাৰ পৰা অত্যাচাৰ নোহোৱা হৈ আজি আমাৰ স্থানীয় আমাৰ কুৰুৱা পথাৰত আমাৰ শৈলী অঞ্চলত গোটেই খেতিপথাৰ নষ্ট কৰিছে মানুহক আক্ৰমণ কৰে মানুহক আক্ৰমণ কৰে সেই মানুহক আক্ৰমণ কৰিলে কেনেকৈ মহকেইটা আহি কিয় আগতো তাতে আগতে বহুদিন আগৰ পৰা আমাৰ ইয়াতে বনৰীয়া ম'হ আছিল যিহেতু আমাৰ আমাৰ ফুৰুৱাতলিত জংঘল আছিল তাতে গড় আছিল বনৰীয়া ম'হ আছিল আমাৰ মানুহখিনিৰো কোনো অত্যাচাৰ হোৱা নাছিল কিন্তু আজি তাতে যেতিয়া বাংলাদেশীয়ে ভৰ্তি হ'ল ৰামসিঙত কেনেকুৱা অত্যাচাৰ হ'ল হোৱাৰ পিছত সেই মহখিনি ৰ'ব নোৱাৰি আজি আমাৰ খেতিপথাৰ নষ্ট কৰিব ধৰিছে এতিয়া এতিয়া কৰিছে কি এতিয়া পাহাৰত মহ ৰাখিব হৈছিল মহৰ পাহাৰত বোলে মহ ৰাখে আমাৰ বিধায়কে কৈছে পাহাৰত আমি অমুক পাহাৰত ফেঞ্চিং দি পেলাই মহখিনি পাহাৰত মহ ৰাস থাকে নেকি হয় আৰু আচলতে যে যি ফৰৱাতলী চাপৰি আছে সেই ফৰৱাতলী চাপৰিয়ে নহয় এতিয়া কোৰোৱা লেঙা সকলো চাপৰিয়ে মাটি এতিয়া এছাম দুষ্ট চক্ৰই আচলতে বিক্ৰী কৰি আছে বা দখল বিক্ৰী কৰি আছে বা বন্ধকত দি আছে যাৰ কাৰণে তেওঁলোকৰ সংখ্যা বাঢ়ি বাঢ়ি গৈ এতিয়া আগ্ৰাসন চলি আছে আৰু যিকোনো মুহূৰ্ততে থলুৱা লোকক মাৰপিট কৰে থলুৱা লোকৰ পশুধন কাঢ়ি নিয়ে এনেধৰণৰ ঘটনাৰ সংবাদ আমি ইতিমধ্যেও পৰিৱেশন কৰিছোঁ কিন্তু আচলতে থলুৱা লোকৰো কিছু ভুল থাকে এই যে লোকসকল লাহে অহাৰ লগে লগে তেওঁলোকক আচলতে বন্ধকত মাটি দিয়া হয় আৰু মাটি দিয়াৰ পিছতে তেওঁলোকে এদেও দুদেউকৈ মাটি সিহঁতে মালিক হয় মালিক হোৱাৰ পিছত তেওঁলোকে নিশ্চয় সেইটো আমাৰ কিছুমান সুবিধাবাদীৰ কাৰণে বাদীয়ে সুবিধাবাদী আমাৰ মানুহ এনেকুৱা আছে সুবিধা বাদীয়ে যদি সুবিধা বাদীক যদি মাহাজন হেৰি বুলি ক'লে তেতিয়া তেওঁ হেৰি হৈ গ'ল তৰকাৰী আলি অলপ দিলে তেওঁ ভাল হৈ গ'ল সেয়ে তাৰ জৰিয়তে আমাৰ থলুৱা মানুহখিনিত তাত সোমাব পৰা এটা সুবিধা পালে আমি এটা সময়ত গোটেই বন্ধ কৰি দিছিলোঁ বোলে ইয়াতে বেপাৰ বাণিজ্য কৰিব নোৱাৰা বুলি কিন্তু আমাৰ যিখিনি মানে সম্ভ্ৰান্ত পৰিয়াল সম্ভ্ৰান্ত পৰিয়াল তাত মানে সিহঁতক আমি কি কৰিম সিহঁতে আহি পেলাই সিহঁতৰ তাত মানে হেৰি বাস লয় সেনেকে আমাৰ মানুহখিনিক হেৰি কৰিছে এতিয়া কথা হৈছে কি চৰকাৰী মাটি বিক্ৰী কৰিব নোৱাৰে আৰু কিনিব নোৱাৰি এনেকুৱা আগ্ৰাসন আৰু পশুধনৰ ওপৰত নিৰ্যাতন চলাই লেঙা চাপৰি তেনেধৰণৰ ঘটনাটো হৈছে লেঙালাং আমাৰ ফুৰাতলিটো হৈছে লেঙাটো হৈছে সেইটো এৰ পাঁচ পাঁচ বছৰৰ কাৰণে লিজত দিলা লিজত দিয়াৰ পিছত চৰকাৰী মাটি ৰোজ হৈ গল সেনেকৈ সেই বি সেই পঞ্চাছ বিঘা মাটি তাতে তাতে থাকিল আৰু দহ ঘৰৰ মানুহ আনিলে আনি পেলাই আকৌ এক ঠাইত ল'লা লৈ পেলাই সেনেকৈ আগ্ৰাসনটো হৈ গৈছে সেইকাৰণে সেইটো দোষটো মই অকল হেৰি কৰি নকৰোঁ চৰকাৰকো চৰকাৰৰো চৰকাৰকতো আমি মই এতিয়া গোৱালন্থাৰ চেক্ৰেটেৰী মই দপিপ মৈছোঁ মঙ্গলদৈ গোৱালন্থাৰ ছেক্ৰেটেৰী আমি বাৰম্বাৰ কৈ আছোঁ যে আমাক মুক্ত কৰি দিয়ক গৰু ম'হখিনি আমাৰ থলুৱা যিখিনি আমি কৃষি কৃষিৰ পৰা আমি হেৰি আছোঁ থলুৱা মানুহখিনি আমি তাতে গোৱাল সন্থাৰ সম্পাদক দক্ষিণ আহ মঙলদৈ গোৱাল সন্থাৰ সম্পাদক বুলি জনাইছে আৰু এই পশুপালকসকল এতিয়া আচলতে নিৰকপাহীনতাত ভুগিছে আৰু তেওঁলোকৰ দাবী আচলতে এৰ তেওঁলোকৰ নিৰাপত্তা সুনিশ্চিত কৰিব লাগে থলুৱা নিৰাপত্তা সুনিশ্চিত কৰিব লাগে আৰু তেওঁলোকৰ যি পশুধনসমূহ তেওঁলোকৰ বলপূৰ্বকভাৱে কাঢ়ি লৈ যোৱাৰ অভিযোগ উঠিছে আৰু কেৱল বহিৰাগত বুলি শব্দটোৱে নহয় আচলতে সন্দৰ্ভিত লোক কিছুমানেও এনেধৰণৰ অত্যাচাৰ কৰি আছে আমি দেখি আহিছোঁ কামৰূপ জিলাৰ লেঙা চাপৰিত লেঙা চাপৰিত আচলতে এনেধৰণৰ আগ্ৰাসন চলিছে লেঙাৰ শ বিঘাম দুই এক মুছলিমে লোকে সামন্তবাদী পথাৰ লেখিয়ে তেওঁলোকে দখল কৰি তেওঁলোকে তাৰ পৰা বছৰেকত পাঁচ ছয় হেজাৰ টকা হিচাপত বিঘা তেওঁলোকে ভাড়ালৈ দিয়ে লিজত দিয়ে আৰু এনেদৰে আগ্ৰাসন চলি চলি এতিয়া উত্তৰ গুৱাহাটীত ৰজাদুৱাৰ পৰ্যন্ত পাইছেগৈ এইসকল সন্দেহযুক্ত লোক আৰু এই সন্দেহযুক্ত লোকৰ বিষয়ে আমি যি আগ্ৰাসন যি উৎপাত যি তেওঁলোকৰ আচলতে দম্ভালি সেই কথা আমি সময়ে সময়ে প্ৰকাশ কৰি আহিছোঁ আৰু আজি দুবছৰ পূৰ্বে দুই তিনিবছৰ পূৰ্বে আনন্দ দাস নামৰ এগৰাকী খেতিয়ক ইয়াতে আচলতে সন্দেহযুক্ত লোকৰ আক্ৰমণৰ বলি হৈছিল নিৰ্মমভাৱে প্ৰহাৰ কৰি তেওঁক হত্যা কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত আজি আন এজন লোক এনেদৰে আক্ৰমণৰ বলি হ'ব লগা হ'ল এনেদৰে দৈনিক আক্ৰমণৰ বলি হৈছে কিন্তু চৰকাৰৰ ভূমিকাক লৈ সদায় প্ৰশ্ন উত্থাপন হৈছে চৰকাৰে ইয়াৰ ওপৰত এটা বিহিত ব্যৱস্থা লব লাগে যিসকল লোকে চৰকাৰী ভূমি বেদখল কৰি আছে কোৰোৱা বা লেঙাৰ চাপৰিত যিসকলে বেদখল কৰি আছে পৌৰ তলিৰ চাপৰিত যিসকলে বেদখল কৰি আছে যিসকলক বেআইনীভাৱে মাটিৰ পতন বা বৈদ্যুতিক বা সা সুবিধা তথা চৰকাৰী যি সা সুবিধা বে আইনীভাৱে দি থকা হৈছে সেইসমূহ বাতিল কৰি আহ ইয়াৰ পৰা উচ্ছেদ কৰা এতিয়া সকলোৱে সজোৰে দাবী উখাপন কৰিছে